হেল্ল' ভিউৱাৰ্ছ স্বাগতম জনাইছোঁ ভিউৱাৰ্ছ মোৰ চেনেল ভিউৱাৰ্ছ আজি মই আপোনালোকক দেখাম যে জিঅ' ফোনত আপোনাৰ যদি জিঅ' ফোনত যদি এতিয়ালৈকে হোৱাটছআপ অহা নাই আপুনি কি কৰিব লাগিব কেনেকৈ আনিব সেইটো আপোনাক দেখুৱাম আপুনি প্ৰথমতে জিঅ' ষ্ট'ৰ যিটো জিঅ' ফোনত জিঅ' ষ্ট'ৰ আছে তাত আপুনি অ'পেন কৰিব লাগিব অ'পেন কৰাৰ পিছত তাত দেখিব লাগিব যে কি এপছ আপোনাৰ ফোনত আপডেট হৈছে তো একেবাৰে তলত নামি আপুনি চাব পাৰে যে একেবাৰে তলত যিটো হোৱাটছআপ আছে সেইটো হোৱাটছআপ আপোনাৰ চিম্বলটো আহিব লাগিব ইয়াত দেখিছে ইয়াত হোৱাটছআপ আহিছে যদি আপোনাৰ ইয়াত হোৱাটছআপ আহিছে তাৰপিছত আপুনি সেই ইয়াত অ'পেন কৰক ক্লিক কৰি পিনে আপোনাৰ যিহেতু মোৰ ইয়াত মানে ইনষ্টল কৰা আছে তাৰ কাৰণে ডাইৰেক্ট অ'পেন দেখুৱাইছে আপুনি সেইটো ইনষ্টল কৰিব লাগিব ইনষ্টল কৰাৰ পিছত অ'পেন দেখুৱাব তাৰপিছত আপুনি অ'পেন কৰিব লাগিব ইনষ্টল হোৱাৰ পিছত অ'পেন কৰাৰ পিছতো যদি আপোনাৰ হোৱাটছআপ অ'পেন নহয় যদি ইৰৰ কিবা বেলেগ দেখুৱায় আপডেট দেখুৱায় তেতিয়াহ'লে আপোনাৰ যিটো আপোনাৰ হেণ্ডছেটৰ মেইন ছেটিং আছে মেইন ছেটিঙত গৈ আপোনাৰ জিঅ' ফোনৰ যিটো ছফ্টৱেৰ আপডেট আছে সেই ছফ্টৱেৰ আপুনি আপডেট দিব লাগিব ইয়াত দেখিছে ছফ্টৱেৰ আপডেট তো এই ছফ্টৱেৰ আপডেট দিব লাগিব চেকিং ফৰ আপডেট তো আপুনি সেই হেণ্ডছেটটো গোটেই আপুনি ছফ্টৱেৰটো আপডেট কৰি দিব লাগিব যিহেতু মোৰ ইয়াত দেখাইছে যে ইয়াৰ ছিষ্টেম ইজ অলৰেডি আপ টু ডেট কাৰণ মই ইয়াত আপডেট কৰিছোঁৱে আপোনাৰ তাত এনেকুৱা দেখুৱাব তো আপুনি আপডেট কৰি ল'ব যদিহে আপোনাৰ তাত এই এনেকুৱাই দেখুৱায় তেতিয়াহ'লে আপুনি কেইদিনমান আপুনি ৰ'ব লাগিব দুদিনমান পিছত আপুনি তাৰপিছত আকৌ আপডেট কৰি আপোনাৰ হেণ্ডছেটটো আপুনি আপডেট কৰি ল'ব পাৰে যেতিয়া আপ টু ডেট কমপ্লিট হ'ব তেতিয়া আপোনাৰ মোবাইলটো নিজে ছুইচ অফ হ'ব আৰু ছুইচ অফ হৈ আপুনি একো কৰিব নালাগে নিজে এইটো অন হৈ যাব তাৰপিছত এইটো হোৱাটছআপ কাম কৰিব আপডেট কমপ্লিট হোৱাৰ পিছত আপুনি অ'পেন যেতিয়া মোবাইলটো অন হ'ব তাৰপিছত আপুনি যিটো আপুনি ইনষ্টল কৰিছিলে যিটো হোৱাটছআপ তো সেইটো আপুনি হোৱাটছআপ এতিয়া অ'পেন কৰি চাওক এয়া মই অ'পেন কৰিছোঁ তেতিয়া আপোনাৰ হোৱাটছআপ আহি যাব সেয়া দেখিছে যে আপোনাৰ মেছেজ কৰা এইবিলাক আছে নামবোৰ আহি গৈছে যে কাৰ হোৱাটছআপ আছে তো এনেকৈ আপুনি এই হোৱাটছআপটো আপুনি জিঅ' ফোনতো চলাব পাৰে বৰ্তমান তো ভিউৱাৰ্ছ লাইক কৰিব কমেণ্ট কৰিব কিবা জানিব লগা থাকিলে সুধিব লগা থাকিলে আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব তো ভিউৱাৰ্ছ আজিলৈ ইমানেই ধন্যবাদ सब्सक्राइब करें और बेल आइकन को जरूर दबाएं